মেকডোনাল্ডৰ মালিক কোন? কোন হয় বাৰ্গাৰ কিংৰ স্বত্বাধিকাৰী? খঙত অগ্নি শৰ্মা এগৰাকী কেবিনেট মন্ত্ৰী, কিয় বিচাৰিছে স্বত্বাধিকাৰীক? জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ খং উঠিছে, খুব খং উঠিছে মন্ত্ৰীগৰাকীৰ। মন্ত্ৰীগৰাকী হৈছে উত্তৰ প্ৰদেশৰ RLDৰ নেতা জয়ন্ত চৌধুৰী। তেওঁৰ খং উঠিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ওপৰত। অৱশ্যে খং উঠিবই, কাৰণ খং উঠাৰ কাৰণ আছে। উত্তৰ প্ৰদেশৰ 10টা বিধানসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব, কিন্তু সহযোগী দলক আওকাণ কৰি আহিছে যোগী আদিত্যনাথে। তেওঁ মানি চলা নাই মিত্ৰতাৰ ধৰ্ম। জয়ন্ত চৌধুৰীৰ খং উঠিছে যোগী আদিত্যনাথ চৰকাৰৰ এটা নিৰ্দেশক লৈ। 22 জুলাইৰ পৰা আৰম্ভ হোৱা কাৱাৰ যাত্ৰাৰ পথত থকা খাদ্য সামগ্ৰীৰ দোকানবোৰত স্বত্বাধিকাৰীৰ নাম ফলক দোকানৰ আগত অৰাৰ নিৰ্দেশ দিছিল যোগী চৰকাৰে। এই সিদ্ধান্তত খৰ্গহস্ত হৈছে জয়ন্ত চৌধুৰীকে ধৰি NDA মিত্ৰজোঁটৰ সহযোগী দলৰ সদস্যসকল। কেবিনেট মন্ত্ৰী জয়ন্ত চৌধুৰীৰ খং উঠাৰ কাৰণটো হ'ল পশ্চিম উত্তৰ প্ৰদেশত মুছলমান ভোটাৰৰ মাজত যথেষ্ট জনপ্ৰিয় তেওঁৰ দল। তদুপৰি মুছলমান অধ্যুষিত মিৰাপুৰ সমষ্টিত বিধানসভাৰ উপ নিৰ্বাচন আছে, সেই সমষ্টিটোত তেওঁৰ দলৰ প্ৰাৰ্থী দিয়াৰ কথা। এইখিনি সময়ত যোগী আদিত্যনাথে হিন্দুক সন্তুষ্ট কৰিবলৈ গৈ মুছলমানক অসন্তুষ্ট কৰাৰ যি পদক্ষেপ ললে তাতেই তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে চৌধুৰীয়ে। জয়ন্ত চৌধুৰী, চিৰাগ পাছোৱান, KC ত্যাগীৰ দৰে নেতাই এই নিৰ্দেশৰ তীব্ৰ বিৰোধিতা কৰাৰ লগতে জয়ন্ত চৌধুৰীয়ে চৰকাৰৰ এই সিদ্ধান্ত ভুল বুলি কৈ কয় যে মেকডনাল্ড, বাৰ্গাৰ কিঙৰ দৰে ফ্ৰেঞ্চাইজি লোৱা লোকসকলে মালিকৰ নাম কি বুলি লিখিব। खतौली में बर्गर किंग क्या लिखेगा? मुझे लगता है ज्यादा समझ के फैसला ले लिया तब उस पर टिक रहे हैं। इतिमध्ये देवबारे मोदी सरकारे अनुष्ठित करा सर्वदलीय बैठकत उपस्थित नाथाकिल জয়ন্ত চৌধুৰী আৰু জিতেন ব্ৰহ্মাজী। যোগী প্ৰশাসনৰ নিৰ্দেশে কেন্দ্ৰৰ NDA চৰকাৰক খুটি লৰাই দিয়াৰ উপক্ৰম হোৱাত বিষয়টোত ন্যায়ালয়ে হস্তক্ষেপ কৰে। ন্যায়ালয়ৰ ৰায় অনুসৰি যোগী চৰকাৰৰ নাম ফলক লিখাৰ নিৰ্দেশত স্থগিতাদেশ দিয়ে আৰু ই সাময়িকভাৱে সকাহ দিয়ে চৰকাৰৰ লগতে ব্যৱসায়ীসকলক। কিন্তু যোগীৰ দৰে এগৰাকী অভিজ্ঞ ৰাজনীতিকৰ এনেধৰণৰ অবিবেচক সিদ্ধান্তই যথেষ্ট বিমূৰত পেলাইছে প্ৰধানমন্ত্ৰী মোদী, গৃহমন্ত্ৰী অমিত শ্বাহক। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।